এফালে অনশনৰ কাৰ্যসূচী আৰু আনফালে ভোজ ভাত হয় মই বৰ্তমান উপস্থিত আছোঁ শোণিতপুৰ জিলা আম আদমী কাৰ্যালয়ত আৰু এই কাৰ্যালয়টোৰ পৰা তেজপুৰৰ সংবাদ মাধ্যমক অৱগত কৰা হৈছিল যে কাৰ্যালয়টোত তেওঁলোকে আজি অনশনৰ এক বিশেষ কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু সেই উপলক্ষে আহি আমি বাতৰি সংগ্ৰহৰ বাবে আহি কাৰ্যালয়টোত উপস্থিত হৈছিলোঁ আৰু আহি আমি এই বিপৰীত দৃশ্য দেখিলোঁ কাৰ্যালয়টোত বৰ্তমান কেইজনমান সদস্যক আমি দেখা পাইছোঁ আৰু অনশনৰ কাৰ্যসূচী যি গ্ৰহণ কৰা কথা কৈছিল তাৰ বিপৰীতে কিন্তু ভোজ ভাতৰ আয়োজন কৰাহে আমি দেখা পাইছোঁ এয়া আমি দেখুৱাইছোঁ কেমেৰাত বন্দী হৈছে এয়া ভাত আৰু আনহাতে এয়া মাছৰ তৰকাৰী এয়া হৈছে মাছৰ তৰকাৰী এনেদৰে সকলোৱে এতিয়া অনখনৰ নামত ডকচি খোৱাহে পৰিলক্ষিত হৈছে আমি দেখুৱাইছোঁ পৰিৱেশটো আৰু এয়া হৈছে আম আদমী কাৰ্যালয়ৰ এক পৰিৱেশ আৰু মই যিহেতু দলীয় কৰ্মকৰ্তা আছে বিষয়ববীয় আছে তেওঁলোকৰ পৰাই জানিব বিচাৰিম সংবাদ মাধ্যমক খবৰ দিয়া হৈছিল আপোনালোকে অন্নখনৰ কাৰ্যসূচী গ্ৰহণ কৰিছে কিন্তু আহি দেখিলোঁ বিপৰীত দৃশ্য আপোনালোকে ভোজ ভাতে দেখিলোঁ ভাত মাছ এইবোৰ দেখিলোঁ অন্নখনৰ কাৰ্যসূচী হৈছেনে ভোজ ভাতৰ আয়োজন কথাটো হ'ল আমাৰ যিহেতু অন্নসূচীৰ কাৰ্যসূচী লোৱা হৈছে অসমৰ প্ৰত্যেকখন জিলাত লোৱা হৈছে আমি তিনিখন দিয়া এটা কাৰণে লৈছোঁ যিহেতু ডিব্ৰুগড় আৰু হেৰি তেজপুৰ আমাৰ লোকসভাৰ কেণ্ডিডেট আছে আমি যথেষ্টখিনি নিৰ্বাচনী কাম কাজ আছে আমি তিনি ঘণ্টীয়া লৈ পেলাই আমি ইটিমপুৰ বাবে শেষ কৰিলোঁ আপোনালোকৰ সংবাদকৰ্মী বন্ধুসকল আহিছিলে তেখেতসকলে আমাৰ লগত কথা পাতিছে ফটো সংগ্ৰহ কৰিছে ভিডিঅ' লৈছে আমি তিনি ঘণ্টীয়া কৰিলোঁ আমি চাৰে এঘাৰটাৰ পৰা বহিলোঁ আৰু আপোনাৰ দুটা কেমেনত শেষ কৰিলোঁ ঠিক আছে আমি নিজে কৰ্মকৰ্তা আমাৰ যিখিনি আছিলে আমাৰ আজি মালয়েছিয়াৰো আছিলে প্ৰতিনিধি ইয়াতে আৰু দেলহিৰো আছিলে ৰাষ্ট্ৰীয় নেতা দুই তিনিগৰাকীমান ষ্টেটৰো আছিলে আমি যিখিনি বহিছিলো নহয় এই খাদ্য প্ৰণালীটো আমাৰ সদায় এইটো কাৰণে থাকে যিহেতু আমাৰ ফিল্ডত বিভিন্ন কৰ্মীয়ে কাম কৰি আছে যিসকলে শুনক আন দিনৰ কথা সুকীয়া কিন্তু আজি যিহেতু আপোনালোকে অন্নখনৰ কাৰ্যসূচী গ্ৰহণ কৰিছিলে আমি তাৰ পৰিপ্ৰেক্ষিতত আপোনালোকে আমি যিসকলে অনত বহিছিলো এই মুহূৰ্তলৈকে আপুনি সোধক মই ইয়াত প্ৰৱেশ কৰিছো নেকি এই মুহূৰ্তলৈকে সোধক আপোনালোকে যিসকল বহিছিলে কিবা খাইছে নেকি আপুনি মই জাষ্ট আপোনালোকৰ বহি আছিলো ঠিক আছে মোৰ লগৰ দলীয় কৰ্মীয়ে খোৱা নাই যিসকল ইয়াত ধৰক আছে আমি আপোনাক এই মুহূৰ্তত যে মই যিহেতু পৰিৱেশ দেখুৱাম ভিতৰৰ পৰিৱেশ দেখুৱাম যিহেতু কৰ্মকৰ্তা গৰাকীয়ে কৈছে আহ মই পৰিৱেশ দেখুৱাৰ আগতে যিটো কাৰিকৰ আছে মই তুমি বনাইছিলা খাদ্য হয় আমি মাছৰ জোল আৰু আপোনাৰ ভাত বনাইছিলো কিমান এতিয়া আপোনাৰ যোনসকলে আপোনাৰ কাম কৰিছিলে খালে পাঁচজন মানে খাইছে আৰু পাঁচ ছয়জন মানে হয় পৰিৱেশ দেখুৱাইছোঁ যিহেতু বিষয়বাগৰাকীয়ে কৈছে যে এতিয়ালৈকে তেওঁলোকে কোনো আহাৰ গ্ৰহণ কৰা নাই কিন্তু এয়া আজি খাদ্য খোৱাৰ পিছত যিসমূহ বাচন ৰৈ গৈছে সেয়া আমি তাৰ পৰাই অনুমেয় হয় যে পাঁচগৰাকী ব্যক্তিয়ে খাইছে নে প্ৰায় অৰ্ধ শতাধিক ব্যক্তিয়ে খাইছে তাৰ পৰাই অনুময় অনুমেয় হয় কিন্তু দেখা গৈছে তেওঁলোকে অনশনৰ কাৰ্যসূচী গ্ৰহণ কৰিছে এফালে আৰু আনহাতে এনেদৰে ভোজ ভাতৰ আয়োজন কৰিছে গতিকে কাৰ্যটো তেওঁলোকে কি সূচাব বিচাৰিছে ইয়াৰ পৰাই প্ৰতিপন্ন হৈছে আৰু এয়াই হৈছে আধ মাধ্যমিক কাৰ্যালয়ৰ পৰা পৰিৱেশ আৰু আমি দেখুৱাইছোঁ এই পৰিৱেশ